হ'ব আপোনালোকৰ নিশ্চয় ভালেই মোৰো ভালেই এতিয়া দিনটো আৰম্ভণি কৰি যাম আপোনালোকক দেখুৱাই যাওঁ মানুহজন অফিচলৈ গ'ল আমিও এতিয়া ব্ৰেকফাষ্ট কৰি উঠিলোঁ ৰুটি ভাজি খালোঁ ল'ৰাই মানে ৰুটি ভাজি নাখায় তাক মেগি বনাই দিব লাগিব বোলে সেইকাৰণে মেগিকে বনাই দিওঁ ৰাতিপুৱা ভাতকেইটামান খোৱালোঁ ভাতকেইটামান খাই উঠিলে কাৰণ ৰাতিপুৱা আৰু ভজা পোৰা এইবোৰ খালে গেষ্ট্ৰিকৰ প্ৰব্লেম হৈ যায় ন সৰু বাচ্চা সেইকাৰণে আৰু ভাতকেইটামান ৰাতিপুৱা খুৱাই লওঁ খুৱাই লৈ পেলাই এতিয়া মেগিকে খাম বুলি কৈছে মেগি বনাই দিওঁ দিনটো এনেকৈ খোৱা বোৱা কামতে ব্যস্ত হৈ থাকোঁ তাৰ লগতো অলপমান সময় দিওঁ যিহেতু সিও অকলশৰীয়া অকলে থাকে কাৰো লগত খেলিবও যাব নাপায় ইয়াতে চব আৰু ভিতৰতে থাকে ল'ৰা ছোৱালীবোৰ ওলাই নাযায় সেয়া আৰু ময়ে খেলি থাকোঁ তাৰ লগত সেয়া এনেকৈয়ে দিনটো কটাওঁ আপোনালোককো দেখুৱাই যাওঁ মইনো দিনটো কেনেকৈ পাৰ কৰোঁ আপোনালোকে ভিডিঅ'টো চাই যাব এতিয়া ল'ৰাৰ কাৰণে মেগি অলপ বনাই দিওঁ এয়া দেহা মেগি হৈ গ'ল তোমাৰ এয়া খোৱা গৰম হৈ আছে দেই ধুনীয়াকৈ খাবা লাহে লাহে অঁ মই পানী আনিম বাৰু তুমি লাহে লাহে খাবা দেই উলিয়াই লোৱা তাতে উলিয়াই লোৱা প্লেটত অলপমান থৈ লোৱা ভাল লাগিছেনে ভাল হৈছে নাই ভাল হৈছে অঁ দিয়া তুমি খাই থাকা দেই হাজবেণ্ডে অফিচ যোৱাৰ আগতে মাছ অলপমান ৰাখি থৈ গ'ল এতিয়া পানীলাও মাছে ৰান্ধিব লাগিব মায়ে যোগাৰখিনি কৰি আছে আৰু মই বনাম পিছত এতিয়া লেচেৰা কাটি আছে মায়ে লেচেৰাখিনি কাটি হ'লে আৰু পানীলাওখিনি কাটিব কাটি মেলি যোগাৰখিনি মায়ে দি দিব আৰু মই পিছত ৰান্ধিম সেয়াই আৰু দিনটো এনেকৈয়ে খোৱা বোৱাতে ব্যস্ততে খোৱা বোৱাতে ব্যস্ত হৈ থাকোঁ চবেই তেনেকৈ সময়বিলাক পাৰ হৈ যায় আপোনালোকক দেখুৱাই যাম চাই থাকিবচোন এয়া হাজবেণ্ডে মাছ আনি থৈ গৈছে সেইখিনি ধোৱা হৈ গৈছে মাত্ৰ ভাজিলেই হ'ল আৰু ভাজি পেলাই আঞ্জাখিনি বনালে হৈ যাব আৰু এয়া লেচেৰা কাটি আছে এখন ভাজি হ'ব আৰু ইফালে পানীলাও থৈ দিছে এয়া পানীলাও মাছেদি খাব লাগিব লেচেৰা কাটি আছে মায়ে ইফালে পানীলাও দি মাছ খাব লাগিব তেনেকৈ আৰু দিনটো আৰম্ভণি কি আছা টাইগাৰ বা গুড বয় দেই ডিকি গুড বয় ইমান ধুনীয়াকৈ আঁকিছে টাইগাৰটো কি কালাৰ থাকে অৰেঞ্জ এণ্ড ব্লেক তুমি ধুনীয়াকৈ আঁকি পেলাই তাতে কালাৰ কৰি দিবা দেই ধুনীয়া হৈছে আঁকি থাকা ঢেৰ এনিমেলছ আছে দেই এইফালে কি আছে জিৰাফ আছে ন আৰু এইটো লায়ন আৰু এইফালে কি আছে এইবোৰ কালাৰ দিব লাগিছিল নহয় দি দিয়া কালাৰটো এতিয়া তুমি তুমি দি দিয়া কালাৰকেইটা দি দিয়াচোন ধুনীয়াকৈ দিম নহয় তোমাৰ কালাৰ তুমি এনেই কৰি লোৱা মাছৰ আঞ্জা ৰেডি হৈ গ'ল অলপ